Hey guys, welcome back to my channel. মই পৰি আজি আপোনালোকৰ কাৰণে এটা ফেব্ৰিক ভিডিঅ' লৈ আহিছোঁ। আশা কৰিছোঁ মোৰ এই ভিডিঅ'টো চাই আপোনালোকে অলপ হ'লেও উপকৃত হ'ব পাৰিব। আজি মই মেখেলাত কৰিব পৰা কেইটামান সিম্পল ডিজাইন লৈ আহিছোঁ আপোনালোকলৈ। আৰু যিসকলে মোৰ ভিডিঅ' আগৰ পৰাই চাই থাকে তেওঁলোকেতো জানেই যে মই একেবাৰে সহজে আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ আৰু আজিও মই একেবাৰে সহজ পদ্ধতিত লৈ আহিছোঁ ভিডিঅ'টো। গতিকে দেৰি কিহৰ, ব'লকচোন ভিডিঅ'ৰ মাজলৈ যাওঁ। ৰ'ব, ভিডিঅ'ৰ মাজলৈ যোৱাৰ আগতে কি কৰিব লাগেতো জানেই। যিসকল চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে এনেধৰণৰ প্ৰয়োজনীয় ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব আৰু আপোনালোকে আপোনালোকৰ পৰিয়ালবৰ্গ বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, কিয়নো আমি মহিলাসকলে সকলোবোৰ কাম জনাটো প্ৰয়োজনীয় নহয় জানো। গতিকে এনেধৰণৰ ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিলে সকলোৰে উপকাৰ হ'ব। গাইজ, ইয়াৰ বাবে মই ফেব্ৰিকা কালাৰ ব্যৱহাৰ কৰিছোঁ, ফেব্ৰিকা বুলি কয়। আৰু মই 4টা কালাৰ লৈছোঁ, ফুলৰ বাবে 3টা, এটা গ্ৰীণটো মই পাতত ইউজ কৰিম। আৰু ব্ৰাছকেইডাল প্ৰথমে মই পানীত তিয়াই লৈছোঁ। আপোনালোকে এনেদৰে তিয়াই ল'ব, তেতিয়া ৰং কৰিবলৈ সুবিধা হয়। কৰিবৰ বাবে মই লৈছোঁ কটন কাপোৰ, আপোনালোকে মিক্স পাতো ল'ব পাৰে। আৰু মই কাপোৰখনৰ তলত এনেকৈ এখন কাগজ পাৰি লৈছোঁ। তলত কাগজ এখন পাৰি ল'ব লাগে, নহ'লে তলত লাগি যোৱাৰ চান্স থাকে। মই ফুলপাহ প্ৰথমে কাগজত আঁকি লৈছোঁ, তেতিয়া আঁকিবলৈ আচলতে সুবিধা হয়। আৰু আপোনালোকে ডাইৰেক্ট মেখেলাটো আঁকিব পাৰে। মই কাগজত আঁকি কাগজখন তলত ৰাখি পেলাই এনেকৈ কপি কৰি দিছোঁ। মোৰ আঁকি হৈ গ'ল, এতিয়া মই ৰং কৰিম। পাতৰ বাবে প্ৰথমে গ্ৰীণ কালাৰ ইউজ কৰিছোঁ। ইয়াৰ চাওক প্ৰথমে বৰ্ডাৰটো মাৰি লৈছোঁ, তাৰপিছত লাহেকৈ মই মাজৰ ভাগ কৰি দিছোঁ। এতিয়া চাওক মই গ্ৰীণ আৰু য়েল্লো কম্বাইন কৰি ল'ম, তেতিয়া পেৰট গ্ৰীণ কালাৰ আহিব। এয়া চাওক, দেখিব পাৰিছে, আপোনালোকে দেখা পাইছে এয়া পেৰট গ্ৰীণ কালাৰ আহিছে। এই কালাৰটো মই পাতৰ মাজে মাজে ডাল অংশত দি দিছোঁ। এনেকুৱা কৰিলে খুব ধুনীয়া লাগে। কেতিয়াবা যদি আপোনালোকৰ ওচৰত কালাৰ নাথাকে তেনেহ'লে এনেকৈ কম্বাইন কৰি ল'ব পাৰে। ৰেড আৰু য়েল্লোৰ কম্বিনেশ্যনত যিটো কালাৰ হয় সেইটো অৰেঞ্জ হয়। আপোনালোকৰ সুবিধাৰ কাৰণে মই কৈ দিছোঁ। আৰু য়েল্লো প্লাছ ব্লু সেই দুটা কালাৰ মিলালে গ্ৰীণ কালাৰ এটা পাব। কেতিয়াবা যদি কালাৰ নাথাকে তেনেহ'লে এনেকৈ আপোনালোকে কম্বিনেশ্যন কৰি ল'ব। চাওক মই এনেকৈ এয়া আঁকি লৈছোঁ। ব্ৰাছডাল ঘূৰাই ঘূৰাই আপোনালোকেও এনেকুৱা এটা শ্বেপ দি দিব। কালাৰ কৰোঁতে আপোনালোকে প্ৰথমে বৰ্ডাৰটো মাৰি ল'ব, আৰু যাতে কালাৰ কৰি থাকোঁতে মাজতে কোনোবা ফালে কম বা বেছি হৈ নাযায় সেই কথা মন কৰিব, আৰু ব্ৰাছডালে ধুনীয়াকৈ মিলাই নিব। ইয়াতে মই প্ৰথমবাৰ পাতলকৈ কৰিছোঁ, ইয়াৰ পাছত মই আকৌ এবাৰ মাৰি দিম। আৰু কি হৈছে, আচলতে মোক কেমেৰা ধৰি দিয়া মানুহ নাই, মই এখন হাতে কেমেৰা ধৰি এখন হাতে ব্ৰাছ কৰিব লগা হৈছে। আপোনালোকক কিমান বুজাব পাৰিছোঁ সেয়া নাজানো, বহুত চেষ্টা কৰিছোঁ মই। যদি আপোনালোকে বুজি পোৱা নাই নহয় মোক কমেণ্টত লিখিব, মোক কমেণ্ট কৰিব, মই আকৌ এটা ভিডিঅ' লৈ আহিম। ৰং কৰিছোঁ। তাই মোৰ দাদাৰ ছোৱালী, মোৰ কাম চাই চাই তাই কিমান যে কুৱেশ্যন। ছোৱালীজনীয়ে চাই আছে যে কাক চাই আছে? চাই আছে। আচলতে গাইজ, তাই ফ্ৰণ্ট কেমেৰাত নিজৰ ছবিখন দেখি আছে যে, সেয়ে ভাবিছে কিজানি তাইক কোনোবাই চাই থকা বুলি। দেখিছ তাই চাইছে, দেখিছ জুমি কেনে নেচাবা কৈ দিয়া। মই লাজ পাইছোঁ কৈ দিয়া। বেয়া ছোৱালী। ভাল ছোৱালী, ভাল ছোৱালী। তাৰ সৈতে ধেমালি কৰি কৰিয়ে মোৰ এয়া প্ৰথম পাহ ফুল অলমষ্ট ৰেডি। এতিয়া মই দেখাম অন্য এটা ফুলৰ ডিজাইন। ভিডিঅ'টো চাই থাকক শেষলৈকে। এয়া মই অন্য এটা ফুলৰ ডিজাইন এনেকৈ আঁকি লৈছোঁ। প্ৰথমে কাগজত আঁকি লৈছোঁ, কাগজৰ পৰা চাই আকৌ পুনৰ মেখেলাত আঁকিছোঁ। চাওক আগৰ দৰেই সেয়া মই ডালতো তেনেকৈ কম্বাইন কৰি পেলাই কালাৰকেইটা দি দিলোঁ। তাৰপিছত মই ৰেড কালাৰ, ডিলবোৰত ৰেড কালাৰ দি দিছোঁ। একেবাৰে সহজ আৰু একেবাৰে চিম্পুল হয়। যদি ভাল লাগিছে ভিডিঅ'টো চাই তেনেহ'লে এবাৰ লাইক কৰি থৈ যাব, কিয়নো মোৰো বহুত কষ্ট হয় ভিডিঅ' এটা বনাবৰ কাৰণে। আপোনালোকেও যদি মৰম দি যায়
এনেকৈ মোক যদি আঁকোৱালি লয় তেনেহ'লে নিশ্চয় আপোনালোকৰ কাৰণে বেষ্ট ভিডিঅ' অনাগত দিনত আনি থাকিবলৈ চেষ্টা কৰিম। এতিয়া এয়া মই পাত আঁকিছোঁ। চাওক মই কেনেকৈ ব্ৰাছডাল ঘূৰাই পেলাই শ্বেপত আনিছোঁ। আপোনালোকে এনেকৈ সহজে ব্ৰাছডাল ঘূৰাই এটা পাতৰ শ্বেপ দিব পাৰে। নতুনকৈ শিকাৰুসকলৰ কাৰণে এইটো একেবাৰে চিম্পল আৰু ইজি ডিজাইন হয়। সকলোৱে কৰিব পাৰিব। যিসকলে নাজানে কৰিব বিচাৰে ফেব্ৰিক তেওঁলোকে এনেকুৱা এটা ডিজাইন কৰিব পাৰে প্ৰথমবাৰৰ কাৰণে আৰু খুবেই সহজ হয়। আপোনালোকে আৰু যদি এনেধৰণৰ ভিডিঅ' বিচাৰে তেনেহ'লে মোক কমেণ্ট কৰিব, মই নিশ্চিতভাৱে আনিবলৈ চেষ্টা কৰিম। এইখন চাওক মই মেখেলাৰ ফল ৰেডি। বিৰাটেই ধুনীয়া লাগিছে আৰু মই বিৰাট ভাল পাইছোঁ। আপোনালোকে কেনে পাইছে জনাব। মই ইয়াতে ওপৰত অলপ গ্ল' আহিবৰ কাৰণে এটা চুমকি পোৱা যায়, মই সেইটো ইউজ কৰিছোঁ। সেইটো 3D আউটলাইনাৰে হয়, গ্লিটাৰ হয়, সেইটো মই ইউজ কৰিছোঁ তিলবোৰৰ মাজে মাজে। এয়া চাওক কেনে লাগিছে জনাব কমেণ্ট কৰি। ভিডিঅ'টো শেষলৈকে চাই থকাৰ কাৰণে বহুত বহুত মৰম আপোনালৈ। ভালে থাকক, সুস্থ থাকক। লাভ ইউ অল। বাই বাই।